নমস্কাৰ, মই পাপু দত্ত মোৰ ইউটিউব চেনেল পাপু দত্ত অফিচিয়েললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা সৰু ভিডিঅ'টো এটা নতুন বিষয়বস্তু নতুন ধৰণে উপস্থাপন কৰাৰ চেষ্টা কৰিছোঁ। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, আশা কৰোঁ যথেষ্ট ভাল পাব। প্ৰিয় দৰ্শকসকল, এয়া আপোনালোকে দেখিছেই, এয়া হয়তো বহুতে চিনি পাইছে আৰু বহুতে হয়তো চিনি নাপাবও পাৰে। গতিকে এয়া হৈছে কদুটোপ বৰ বিচনী, অৰ্থাৎ কদু বাঁহৰ মাজত এনেকৈ কিছুমান বিচনী থাকে, তাতে তেওঁলোক কদুৰ টোপবিলাক সোমাই থাকে আৰু এই কদু টোপবোৰ ভাজি খাবলৈ খুব ভাল। অসমীয়া থলুৱা খাদ্য সম্ভাৰৰ ভিতৰত কদু টোপ ভাজি খোৱাও এটা অন্যতম। অসমীয়া লোকসকলে অন্যান্য থলুৱা খাদ্য সামগ্ৰীৰ লগতে কদু, বৰল, আমৰলি আদি বিভিন্ন টোপ খায়। আজি আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ কদু টোপৰ ব্যঞ্জন কেনেকৈ ৰান্ধি পৰিৱেশন কৰিব পাৰি সেই বিষয়ে। আজি আমি আমাৰ জেঠাইৰ ছোৱালী বা ঘৰলৈ আহিছিলোঁ আৰু ভিনদেউৱে ওচৰতে কদু বাঁহ ভাঙি কিছুমান কদু টোপ লৈ আহিছিল আৰু আপোনালোকক ইতিমধ্যে দেখুৱালোঁ কদু বিচনীবিলাক, কদু বাঁহৰ বিচনীবিলাক, সেইবিলাকতে টোপবিলাক সোমাই থাকে আৰু সেই টোপবিলাক আমাৰ দাদা আৰু ভিনদেউৱে লগ লাগি বিচনীবোৰৰ পৰা টোপবোৰ এটা এটাকৈ উলিয়াইছিল আৰু লগতে ধুনীয়াকৈ খুব পৰিষ্কাৰকৈ এনেকৈ উলিয়াই লোৱা হৈছে। আৰু কদু টোপখিনি যেনেকৈ এৰী পলু সিজাই তাৰ ভিতৰৰ মলখিনি বা তাৰ হালটো উলিয়াই পেলোৱা হয়, তেনেদৰে কদু টোপখিনিও গৰম পানীত এনেকৈ ভিজাই থ'ব লাগিব আৰু গৰম পানীত ভিজোৱাৰ পাছত এই কদু টোপবোৰৰ মাজত থকা যিটো হাল বা মল অংশ সেইখিনি বাহিৰ কৰি ল'ব লাগিব। আৰু আমাৰ বাইদেৱে সেইখিনি কেনেকৈ বাহিৰ কৰে সেই আপোনালোকক দেখুৱাব বিচাৰিছোঁ। আমাৰ বাইদেৱে খুব ভালকৈ খুব পৰিপাটিকৈ কদু টোপবোৰৰ মাজত সোমাই থকা যিটো হাল সেইটো উলিয়াই এনেকৈ পৰিষ্কাৰ কৰি ল'লে, যিহেতু তেতিয়া টোপটো খাবলৈ ভাল হ'ব আৰু এইখিনি থাকিলে হয়তো খাব নোৱাৰি। গতিকে কদু গৰম পানীত ভিজাই লৈ কদু টোপখিনিৰ পৰা তাৰ মাজত থকা হালখিনি বা মল অংশখিনি এনেকৈ বাহিৰ কৰি লোৱা হৈছে। আৰু আমাৰ দাদাও কৈছিল, যিহেতু আমাৰ দাদাই এনেকৈ টোপজাতীয় বস্তুবোৰ নাখায়, সেইকাৰণে তাৰ কাৰণে কেইটামান ডিম আৰু আলু কিছুমান বইল কৰি এনেকৈ অকণমান এখন শুকান তৰকাৰী প্ৰস্তুত কৰি লোৱা হ'ল। আমিও খাম আৰু সি বিশেষকৈ তাৰ কাৰণে। ইয়াৰ পাছতে আমি টোপখিনি এনেকৈ সাজু কৰি ল'লোঁ, হালখিনি উলিয়াই লোৱা হ'ল। তাৰপিছতে কেৰাহীত অলপ তেল দিয়া হ'ল আৰু তেল দি তাৰ লগত যিখিনি প্ৰয়োজনীয় সামগ্ৰী পিঁয়াজ, জলকীয়া এনেকুৱা ধৰণে যা যোগাৰ কৰি লোৱা হৈছে। তেলখিনি অলপমান গৰম হ'বলৈ দিয়া হৈছে, তেতিয়া ভাজিটো অলপমান ভাল হ'ব বা খাবলৈ অলপ ধুনীয়া হ'ব। প্ৰথমতে তেলখিনি ইতিমধ্যে গৰম হৈ গ'ল। দাদাই ইতিমধ্যে সাজু কৰি ৰখা পিঁয়াজ আৰু বটি থোৱা আদা আদি বিভিন্ন ধৰণৰ যিখিনি সামগ্ৰী লাগে সেইখিনি ইয়াত দি দিলে। লগতে ভোট জলকীয়া অলপমানো দিছে, অলপমান জ্বলা হ'লে খাবলৈ ভাল, সেইকাৰণে। ইতিমধ্যে ভিনদেউ আৰু দাদাই টোপখিনি উলিয়ালে, বাইদেৱে অকণমান সাজু কৰি দিলে হালখিনি উলিয়াই। তাৰপিছত এয়া দাদাই ভাজি আছে। এটা পিঁয়াজখিনি অলপ ভাজ লৈছে, গতিকে এটা ধুনীয়া গোন্ধ মলমলীয়া এটা গোন্ধ নাকত লাগিছে। ইতিমধ্যে পিঁয়াজখিনি ভাজ লোৱাৰ কাৰণে এইবাৰ আমি টোপখিনি আচলতে আমি যিখিনি কদু টোপ উলিয়াই থৈছোঁ সেই কদু টোপখিনি ইয়াতে দি দিব লাগিব। দাদাই কদু টোপখিনি ইয়াতে এনেকৈ দি দিছে। আপোনালোক যিসকলে কদু টোপ খাই পাইছে গম পায় কদু টোপৰ সোৱাদ, যাৰ জিভাত লাগিছে তেওঁলোকে কদু টোপ দেখি হয়তো খাওঁ খাওঁ লাগিছে, আৰু যিসকলে খাই পোৱা নাই তেওঁলোকে এনেকৈ কদু টোপ যদি খাবলৈ ইচ্ছা কৰে তেতিয়াহ'লে আমাৰ ফালেও আহিব পাৰিব বা নিজেও তেনেকৈ আনি ল'ব পাৰিব বা এনেকৈ ৰান্ধি বা এনেকৈ প্ৰস্তুত কৰি খাব পাৰিব। এইটো খুব সুস্বাদু এটা ব্যঞ্জন। অসমীয়া লোকসকলে এই ব্যঞ্জনবিধ খায়। ইতিমধ্যে কদু টোপৰ যি ব্যঞ্জন সেয়া সম্পূৰ্ণ হৈ উঠিছে, এটা ধুনীয়া ৰং উঠিছে আৰু তাৰ গোন্ধটো খুব মলমলকৈ ওলাইছে। আৰু এনেকৈয়ে আমাৰ কদু টোপ ৰেডি হৈ গ'ল। আমি ঘৰলৈ ঘূৰি আহিব লাগিব, সেইকাৰণে আমাক এয়া বিভিন্ন ব্যঞ্জনেৰে আমাৰ দুয়োকে দাদা আৰু মোক বাইদেৱে ভাত বাঢ়ি দিলে। এয়া হৈছে কদু টোপ আমি প্ৰস্তুত কৰি লোৱা। আৰু এয়া দাদাই যিহেতু কদু টোপ নাখায়, গতিকে আলু ভাজি দিয়া হৈছে, ডিম ভাজি দিয়া হৈছে। মই এবাৰ কদু টোপ মুখত দি চাইছোঁ, খুব
ধুনীয়া টেষ্ট। মোৰো এয়া প্ৰথম, গতিকে একদম খুব ভাল পাইছোঁ। গতিকে সকলোৱে হয়তো খোৱাসকলে জানে কিমান সুস্বাদু, আৰু নোখোৱাসকলেও অনুভৱ কৰক। আৰু তেওঁলোকৰ যদি খাবলৈ ইচ্ছা যায় তেতিয়াহ'লে আমাৰ ফালেও আহিব পাৰে বা নিজেও কদুটো গোটাই লৈ খাব পাৰিব। এতিয়া কদুৱে বিন্ধিলে কিমান এটা বিষ হয়, কিন্তু তাৰ কদুটো খাবলৈ তাতকৈ বহুত সোৱাদ, গতিকে খাই চাব পাৰে আপোনালোকে। আজিলৈ ইমানতে সামৰিছোঁ।